Hello everyone, good morning. Welcome to Sobita's Kitchen and Blogger. Today's video, I'm going to show you how to make some delicious dishes. I'm going to show you how to make some delicious dishes. I'm going to show you how to make some delicious dishes. I'm going to show you how to make some delicious dishes. I'm going to show you how to make some delicious dishes. I'm going to show you how to make some delicious dishes. I'm going to show you how to make some delicious dishes. I'm going to show you how to make some delicious dishes. I'm going to show you how to make some delicious dishes. I'm going to show you how to make some delicious dishes. I'm going to show you how to make some delicious dishes. I'm going to show you how to make some delicious dishes. Good morning, girl. Hey, Kale, ready for the Surati Par, Hador Babe, Evaro Nomameha, Dutina Takilanako, Shortcut Kuridu, Aro, Ipale, Lysil Gadupulu, Moirongala, Akatibulu, Elaudal Nizanese, Usil, Arame, Laula Gibuli, Babi, Akinikana, Siluk into a Tapulu, Pulana, Hemabilo, the Akinika Hadu, Eniko Hotes, Akto, Babulu, and I was a return up by Launa Lagilo, what an Akin is the Pais to Hebutaro. আৰু আমাৰ আকসিঙা হৈ গল আমাৰ ভাত ৰেডি হৈ গল এৱে ফালে যাব উলা হে ভাত কিনি দি দিলো আৰু নমামিয়ে ড্ৰয়িং কৰি আছে তাই খালি অকমান আধৰুৱা হৈ গৈছিল এইখিনি ইতিয়া ৰাতিপৈ কৰি আছে এই পিনে বাইদে বনাই আছে লুচি রাতি আসলে রবিবারে বহুত দেরি হয় উঠতেও দেরি হয় যে আর বহুত কিনে কাম ওলাই এইবালে টিকুই কনির বাকলি গুছাই আছে আর মই বনাই আছো সা ইয়া দিতা ইলাইসিও দি দিছো আর আমার ব্রেকফাস্ট রেডি হই গলো লিটিয়া খাও আর 12 টার পর নমামি আত আছে এই দৌড়া দৌড়ি কো খাইলো আমি যাবলৈ ওলাইছো আৰ্টত 12 টাৰ পৰা নমামীৰ আৰ্ট আছে আজি ৰবিবাৰ আৰু ইমান বেছি ৰদ দিছে বাপৰে ৰদটো কম ফেলে সাতি লৈ ওলাইছো এটা সাতি দুটা মানুহ আছে আমি এ বটা দিছে দুনদিনিয়া বটা সাইৰে কিবা সম্পূৰ্ণ ভিডিঅ' তো ৰবিবাৰেও ৰেষ্ট নাই একদম ধুনিয়া বটা দিছে ফুল বটা মা ইমান বেছি রোদ দিছে বাপরে বাপ ওসরতে হয় বাৰু বেছি দূৰ নহয় হলেও মানে এখিনি সময়ত উলাবৰ মন নাযায় গৰাই পাই গলো নমামি থৈ এনেকুৱা ৰদ দিছে নহয় দক্ষিণ নাথাকিলো যেতিয়া বজাত ছুটি হ'ব এটা কামত ওলাই গৈছে যদি আহি পাই লৈ আহিব নহ'লে আকৌ যাব লাগিব এটা ৰেচিপি বনাম ৰাতিপুৱা যে চিকেন দিছিলোঁ আৰু ৰাখিলে সেইখিনি এটা ৰেচিপি বনাম আৰু আপোনালোকক দেখুৱাম চাৰিখন সম্পূৰ্ণ ভিডিঅ'টো লাউৰাখিনি মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ আৰু এইফালে পিঁয়াজ এটা জলকীয়া দুটা আৰু আদা বটা চামুচ আৰু নহৰুখিনি বটি লোৱা নাই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ এনেকৈ দিলে খাবলৈ খুব ভাল লাগে আৰু আলু এটাও কাটি দিছোঁ লগত আৰু এইফালে কেৰাহী এখন গৰম হ'বলৈ দিছিলোঁ তাত মিঠাতেল 3 চামুচমান দি দিছোঁ আৰু নহৰুখিনি আগতীয়াকৈ ভাজি ল'ম এইখিনি অকণমান ৰঙচুৱা হ'লে ইয়াত মই বাকীখিনি দি দিম এইখিনি হৈ গ'ল আৰু পিঁয়াজ জলকীয়া আদা বটাখিনি দি দিলোঁ একেলগত এইখিনিও প্ৰায় ভজা হৈ গ'ল আৰু ইয়াত মই চামুচ হালধি গুড়ি দি দিম এইখিনি ভজা হৈ গৈছে মই কাটি লোৱা লাউৰাখিনি দি দিলোঁ এইখিনি ভালদৰে লৰাই ল'ম আৰু অকণমান সময়ৰ কাৰণে ঢাকনি মাৰি থৈ দিম ঢাকনি গুচাই ল'লোঁ আৰু ধোৱা ধোৱা ওলাই আছে অকণমান দেখিবলৈ দিগদাৰ হৈছে আৰু একেলগতে মই ইয়াত নিমখ এচামুচো দি দিম হালধি অকণমান কম হোৱা যেন লাগিল সেয়ে মই হালধিও অকণমান দি দিলোঁ আৰু এইখিনি ভালদৰে ল'লাই আৰু অকণমান সময় ঢাকনি মাৰি থৈ দিম একেবাৰে খামি গৈছোঁ গৰমত বহুত বেছি গৰম দিছে আজি লাউৰাক কোনে কোনে খাই ভাল পায় জনাবচোন মোৰ হ'লে বহুত বেছি প্ৰিয় মই বহুত বেছি ভাল পাওঁ আৰু এনেকৈ মাজে মাজে লৰাই আছোঁ ইয়াত মই এচামুচ জিৰা গুড়িও দি দিছোঁ আৰু লগতে মই একাপমান পানীও দি দিম যিহেতু খাৰিকেইডাল অকণমান টাইট হৈ আছে
আৰু এখিনি অকণমান সময়ৰ বাবে ঢাকনি মাৰি থৈছিলোঁ আৰু চাওক কি ধুনীয়াকৈ উতলি আহিছে তাত মই এতিয়া এটা কণী ভাঙি দি দিলোঁ কণীটো এতিয়া ভালদৰে মিক্স কৰি ল'ম আৰু এইখিনি অকণমান সময়ৰ বাবে ৰাখি দিম আৰু প্ৰায় 2-3 মিনিট পিছত ৰেডি হৈ যাব মোৰ লাউৰাগ ভাজি চব খুব ধুনীয়াকৈ শুকান হৈ গৈছে আৰু ৰেডি হৈ গ'ল মোৰ লাউৰাগ ভাজি চাওকচোন দেখিবলৈ বহুত বেছি ধুনীয়া হৈছে খাবলৈ বহুত টেষ্টি হয় আৰু ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল প্লিজ কমেণ্ট কৰি জনাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব হৈ গ'ল মোৰ লাউৰাগ ভাজি আৰু আপোনালোকে চাই কেনেকুৱা পাই জনাব ভিডিঅ'টো প্লিজ ভাল লাগিলে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই